নমস্কাৰ, এই মুহূৰ্তত লৈ আহিছোঁ ক্ৰীড়া জগতৰ এক বিশেষ খবৰ। আজি নৱবৰ্ষৰ লক্ষ্ণৌত ভাৰত আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব বিশ্বকাপৰ এখন গুৰুত্বপূৰ্ণ মেচ। টীম ইণ্ডিয়াৰ বাবে এই খেলখন যথেষ্ট গুৰুত্বপূৰ্ণ, কাৰণ এই খেলখনত জয়ৰ জৰিয়তে টীম ইণ্ডিয়াই পইণ্ট তালিকাৰ শীৰ্ষস্থানত উপনীত হ'ব। ইতিমধ্যে পইণ্ট তালিকাৰ দ্বিতীয় স্থানত আছে টীম ইণ্ডিয়া 12 পইণ্টেৰে। পইণ্ট তালিকাৰ শীৰ্ষস্থানত আছে কিবি বাহিনী অৰ্থাৎ নিউজিলেণ্ডে। এই মুহূৰ্তলৈকে টীম ইণ্ডিয়াতকৈ এখন মেচ বেছি খেলিছে আৰু সেয়ে নিউজিলেণ্ডে শীৰ্ষস্থানত অক্ষুণ্ণ আছে বৰ্তমান। আৰু যদিহে আজি লক্ষ্ণৌত ভাৰতে ইংলেণ্ডলক পৰাস্ত কৰিব পাৰে, তেতিয়াহ'লে ভাৰতে পইণ্ট তালিকাৰ শীৰ্ষস্থানত উপনীত হ'ব। বিশ্বকাপত এতিয়ালৈকে ভাৰত আৰু ইংলেণ্ডে 8 মুখামুখি হৈছে, য'ত ইংলেণ্ডে 4 আৰু ভাৰতে 3 জয়ী হৈছে। আৰু ইয়াৰ বিপৰীতে এখন মেচ ড্ৰৰূপে সমাপ্তি হৈছে। আৰু ড্ৰৰূপে এই সমাপ্তি হোৱা এই মেচখনেই আছিল 2011 ভাৰত আৰু ইংলেণ্ডে মুখামুখি হোৱা এই খেলখন, য'ত যথেষ্ট হাই স্কৰিং মেচ আছিল আৰু মেচখন ড্ৰৰূপে সামৰণি পৰিছিল। ইয়াৰ পিছত 2015 আৰু 2019 যি ক্ৰিকেট বিশ্বকাপ অনুষ্ঠিত হৈছিল, আৰু বিশ্বকাপত ভাৰত আৰু ইংলেণ্ডে মুখামুখি হৈছিল আৰু দুয়োখন খেলেই হাই স্কৰিং আছিল। কিন্তু এই খেল দুখনত টীম ইণ্ডিয়াই পৰাজয়বৰণ কৰিছিল ইংলেণ্ডৰ হাতত। কিন্তু চাব লাগিব যে বৰ্তমান যি 2023 বিশ্বকাপ আছে, বিশ্বকাপত ইংলেণ্ড দলৰ প্ৰদৰ্শন অত্যন্ত নিৰাশাজনক। ইয়াৰ বিপৰীতে টীম ইণ্ডিয়াই যথেষ্ট ভাল খেল খেলিছে এতিয়ালৈকে এই বিশ্বকাপত। গতিকে ইংলেণ্ড দলটোৰ প্ৰদৰ্শন একেবাৰে নিৰাশাজনক আৰু ইংলেণ্ড দলে পইণ্ট তালিকাৰ একেবাৰে শেষৰ স্থানত আছে বৰ্তমান। জস বাটলাৰ নেতৃত্বাধীন ইংলেণ্ড দলটোৰ প্ৰদৰ্শন এইবাৰ একেবাৰে হতাশাজনক। এইবাৰ বিশ্ব চেম্পিয়ন ইংলেণ্ডৰ খেল যেন লগা নাই এখন খেলতো। ইতিমধ্যে দলটোৱে আফগানিস্তানৰ লগতো পৰাজয়বৰণ কৰিছে। গতিকে ইংলেণ্ড দলটোৰ প্ৰদৰ্শন এইবাৰ অত্যন্ত নিৰাশাজনক। লগতে টীম ইণ্ডিয়াৰ ফালে চাব গ'লে ক'ব লাগিব যে আগতভাৱে হাৰ্দিক পাণ্ডিয়া, অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়া এতিয়াও ভাৰতীয় দলৰ মূল একাদশলৈ উভতি অহা নাই। হয়তো আৰু এখন বা দুখন মেচত বিশ্ৰাম ল'ব হাৰ্দিক পাণ্ডিয়াই। আৰু হাৰ্দিক পাণ্ডিয়াৰ ঠাইত বিগত মেচখনত সূৰ্যকুমাৰ যাদৱে মূল একাদশত স্থান লাভ কৰিছিল, যদিও লক্ষ্ণৌৰ পিটছখন যিহেতু স্পিন হয়, সেয়ে আজিৰ খেলখনত সূৰ্যকুমাৰ যাদৱৰ স্থানত ৰবিচন্দ্ৰন অশ্বিন অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা যথেষ্ট পৰিমাণে বেছি আছে। আৰু লক্ষ্ণৌৰ যিখন পিটছ, এই পিটছখন যিহেতু ল' স্কৰিং পিটছ, সেয়ে আজিৰ খেলখন এখন প্ৰত্যাহ্বানমূলক খেল হোৱাৰ সম্ভাৱনা আছে। লগতে ভাৰতীয় দলটোৰ বেটিং লাইন আপ অধিনায়ক ৰোহিত শৰ্মা, বিৰাট কোহলি, কে এল ৰাহুল, শুভমন গিল, শ্ৰেয়াস আয়াৰৰ ওপৰত নিৰ্ভৰ কৰিব। লগতে স্পিনাৰ হিচাপে ৰবীন্দ্ৰ জাদেজা আৰু কুলদীপ যাদৱৰ ওপৰতে নিৰ্ভৰ কৰিব, যদিও আজি মূল একাদশত বিশেষজ্ঞ স্পিনাৰ ৰবিচন্দ্ৰন অশ্বিন অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি আজিৰ খেলখনত জছপ্ৰীত বুমৰাহৰ লগতে মূল একাদশত মহম্মদ শামীৰ চান্স পোৱাৰ সম্ভাৱনা আছে, কাৰণ মহম্মদ ছিৰাজে আশানুৰূপভাৱে এইবাৰ বিশ্বকাপত প্ৰদৰ্শন কৰিব পৰা নাই। কিন্তু যোৱা খেলখনত মহম্মদ শামীয়ে সুযোগ লাভ কৰিছিল আৰু প্ৰথম মেচখনতে 5 দখল কৰিবলৈ সক্ষম হৈছিল মহম্মদ শামীয়ে নিউজিলেণ্ডৰ বিৰুদ্ধে। গতিকে আজিৰ খেলখনত মহম্মদ ছিৰাজৰ পৰিৱৰ্তে মহম্মদ শামীয়ে মূল একাদশত খেলাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু আপোনালোকে কি ভাবে আজিৰ খেলখনত কোনটো দলে জয়লাভ কৰিব, ভাৰত নে ইংলেণ্ড? আপোনালোকে কমেণ্টৰ জৰিয়তে এয়া জনাব পাৰে।